প্রশ্ন আপোনালোকে চাই আছে দা নিউজ প্লাস আর এটা গুরুত্বপূর্ণ খবরৰ হৈতে স্টুডিওত মই পাহিৰানি প্ৰাতঃ ভ্ৰমণলৈ যোৱা মহানগৰীৰ মহিলাসকল সাৱধান আপুনি যদি ডিঙিত চেইন পিনি প্ৰাতঃ ভ্ৰমণলৈ যায় তেতিয়াহলে এতিয়াৰ পৰা সাৱধান হওক আপুনিও কিয়নো আপুনি খোজকাঢ়ি থকা অৱস্থাত আপোনাৰ ডিঙিৰ পৰা সোণৰ চেইন কাঢ়ি লৈ যাব পাৰে বৰ্তমান গুৱাহাটী মহানগৰীত পিয়াপিনি ফুৰিছে চিলনি চোৰে এই সন্দৰ্ভত জনাই যাম সবিশেষ তথ্য পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীত চিলনি চোৰৰ সন্ত্ৰাস পৰিলক্ষিত হৈছে প্ৰাতঃ ভ্ৰমণলৈ যোৱা মহানগৰীৰ মহিলাসকল সাৱধান হওক সোণৰ চেইন পিন্ধি আপুনি যদি খোজকাঢ়িবলৈ যায় তেতিয়াহ'লে এতিয়াৰ পৰা সাৱধান হওক আপুনি কিয়নো আপুনি খোজকাঢ়ি থকা অৱস্থাত আপোনাৰ পৰা সোণৰ চেইন কাঢ়ি লৈ যাব পাৰে চিলনি চোৰে আজি পুৱাই গুৱাহাটীত চিলনি চোৰৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছে চুৰি দেখুৱাই এগৰাকী মহিলাৰ ডিঙিৰ পৰা কাঢ়ি লৈ গৈছে সোণৰ চেইন মহিলাগৰাকী প্ৰাতঃ ভৱনলৈ অহাৰ সময়তে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা পুনৰবাৰ জনাইছো মহানগৰীত পুনৰ সংঘটিত হৈছে চিলনি চোৰৰ সন্ত্ৰাস ছয় মাইলৰ আমতলত সংঘটিত হৈছে এই ঘটনা পুৱাই প্ৰাতঃ ভৱনলৈ অহাৰ সময়তে এগৰাকী মহিলাৰ লগত সংঘটিত হৈছে এই ঘটনা চুৰি দেখুৱাই এগৰাকী মহিলাৰ ডিঙিৰ পৰা কাঢ়ি লৈ গৈছে সোণৰ চেইন দুজনকৈ যুৱকে এখন বাইকত আহি মহিলাগৰাকীক এটি ৰাস্তাৰ ঠিকনা সুধিছিল সেই চলেৰেই মহিলাগৰাকীৰ কাষ চাপি তেওঁ পৰিধান কৰা সোণৰ চেইনডাল কাঢ়ি লৈ যায় আৰু নিমিষতে পলাই পত্ৰং দিয়ে সেই স্থানৰ পৰা পুনৰবাৰ জনাইছো মহানগৰীত পুনৰ সংঘটিত হৈছে চিলনি চোৰৰ সন্ত্ৰাস পুৱাই গুৱাহাটীত ছয় মাইলৰ আমতলত সংঘটিত হৈছে এই চুৰিকাণ্ডৰ ঘটনা দুজনকৈ যুৱকে এখন বাইকত আহি মহিলাগৰাকীক এটি ৰাস্তাৰ ঠিকনা সুধিছিল আৰু সেই চলেৰেই মহিলাগৰাকীৰ কাষ চাপি তেওঁ পৰিধান কৰা সোণৰ চেইনডাল কাঢ়ি লৈ যায় নিমিষতে আৰু পলাই পত্ৰং দিয়ে সেই স্থানৰ পৰা পুনৰবাৰ জনাইছো মহানগৰীত সংঘটিত হৈছে চিলনি চোৰৰ সন্ত্ৰাস চুৰি দেখুৱাই এগৰাকী মহিলাৰ ডিঙিৰ পৰা কাঢ়ি লৈ গৈছে সোণৰ চেইন প্ৰাতঃ ভৱনলৈ অহাৰ সময়তেই সংঘটিত হৈছে এই ঘটনা আৰু এই ঘটনা সংঘটিত হৈছে ছয় মাইলৰ আমতলত প্ৰাতঃ ভৱনলৈ অহা সময়তেই এগৰাকী মহিলাক দুজনকৈ যুৱকে এটা ৰাস্তাৰ ঠিকনা সুধিছিল আৰু সেই স্থলেৰেই মহিলাগৰাকীৰ কাষ চাপি তেওঁ পৰিধান কৰা সোণৰ চেইনডাল কাঢ়ি লৈ যায় আৰু পলাই পত্ৰং দিয়ে সেই স্থানৰ পৰা এই ঘটনা সন্দৰ্ভত কিছু মন্তব্য আহি পৰিছে আমাৰ হাতত ভুক্তভোগীৰ মন্তব্য আহি পৰিছে সেয়া আগবঢ়াইছো মই ৰাস্তাত ফুৰিব গৈ আছিলো পোন্ধৰ মিনিট বা ছটামান বজাত ৰাতিপুৱা আপুনি কি পিন্ধিছিলে সোণৰ আছিলে নে কিহৰ আছিলে সোণৰ আছিলে কিমানমান হ'ব কিবা দহ আনা যদি সেইটো কিনিব যায় কিমানমানৰ কিমানমান দামৰ হ'ব আপোনাক কিবা সুধিছিলে নে আপোনাক ডেকাৰ আছিলে চাকু লৈ আহিছিলে মানে হেলমেট কি মুখ ফেচ দেখিছিলে নে ফেচ দেখিছিলে গাড়ী নাম্বাৰ চাম্বাৰ কিবা নোট কৰিব পাৰিছে লক্ষ্য কৰা নাই ন আপুনি তাৰপাছত চিঞৰিছিলে তাৰপাছত কি পুলিচক এফ আই আৰ কিবা কৰিছে নেকি নাই কৰা ন আচ্ছা গলাত কিবা ঘাঁ হৈছে নেকি আচ্ছা অলপ ৰঙা হৈ গৈছে ন আপুনি চিঞৰিছিলে নে তাৰপাছত কোনোবা আহিছে তাৰপাছত অঁ আহিছিলে ন মানে পলাই গ'ল তাৰপাছত কি আপুনি সদায় ওলাইছিলে নেকি মৰ্ণিং ৱাকত ৰাতিপুৱা ৰাতিপুৱা প্ৰায় ওলাই ন যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7090170330 অথবা 7090170